ডাঙৰ আপোনালোকে জানে যে ইমান দিনে এন পি এছ অ' পি এছ ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে এটা আলোচনাৰ বিষয়বস্তু আছিলে ভাৰত চৰকাৰে এটা সিদ্ধান্ত গ্ৰহণ কৰিছিল যে পঁচিছ বছৰ কাম কৰি থকা যিসকল চৰকাৰী কৰ্মচাৰী তেওঁলোকে যেতিয়া ৰিটায়াৰমেণ্ট হয় তেওঁলোকক আমি পুৰণি পেঞ্চন আঁচনিৰ দৰেই আমি পেঞ্চন প্ৰদান কৰিম আৰু যিসকলে দহ বছৰ কাম কৰি তেওঁলোকে ৰিটায়াৰমেণ্ট হ'ব লগা হয় তেওঁলোকৰ কাৰণেও আমি পেঞ্চনৰ ব্যৱস্থা কৰিম আৰু পেঞ্চনৰ লগতে তেওঁলোকে আৰু এই নতুন স্কীমটোৰ নাম দিছিলে ইউনিফাইড পেঞ্চন স্কীম তাৰমানে অ পি এছ আৰু এন পি এছ দুইটাৰে সামঞ্জস্য ৰাখি ভাৰত চৰকাৰে চৰকাৰী কৰ্মচাৰীসকলক নিশ্চিতভাৱে পেঞ্চন প্ৰদান কৰিবলৈ ইউনিফাইড পেঞ্চন স্কীম আৰম্ভ কৰিছিল দেশৰ চাৰিখন ৰাজ্যই ইউনিফাইড পেঞ্চন স্কীম এতিয়ালৈকে গ্ৰহণ কৰিছে আজি আমাৰ ৰাজ্য চৰকাৰেও এই ইউনিফাইড পেঞ্চন স্কীম অসমৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এডপ্ট কৰে ইয়াৰ ফলত ৰাজ্যত বহুদিনৰ পৰা চলি থকা এন পি এছ আৰু অ' পি এছৰ বিতৰ্ক সামৰণি পৰিব যিসকলে এন পি এছত থাকিব খোজে বিশেষকৈ যিসকল ডেকা লৰা নতুনকৈ নিযুক্তি হৈছে তেওঁলোকে এন পি এছতে বেনিফিট বেছিকৈ পাব ইউ পি এছতকৈও কিন্তু আমি দুইটা অপশন তেওঁলোকৰ বাবে খুলি দিছো যে তেওঁলোকে নিজে বিচাৰিলে এন পি এছতো থাকিব পাৰিব বা তেওঁলোকে ইউ পি এছতো যাব পাৰিব ইউ পি এছলৈকে যোৱা মানে তেওঁলোকে নিশ্চিত পেঞ্চন অ' পি এছৰ লোকসকলে যেনেকে পাই আছিলে অল্ড পেঞ্চন স্কীমৰ ইউ পি এছত গ'লে তেওঁলোকে নিশ্চিতভাৱে পেঞ্চন লাভ কৰি থাকিব আজি এই আঁচনিখন ৰাজ্য চৰকাৰৰ কেবিনেটে গ্ৰহণ কৰে আৰু এবছৰৰ ভিতৰত কৰ্মচাৰীসকলে সিদ্ধান্ত লব পাৰিব যে আমি এন পি এছত থাকিম নে আমি ইউ পি এছলৈকে যাম ইয়াৰ ফলত ৰাজ্যত চলি থকা বা দেশত চলি থকা এটা বহুদিনীয়া বিতৰ্কৰ সামৰণি পৰিব বুলি আমি আশা কৰিছো আজি কেবিনেটত কেইটামান আৰু গুৰুত্বপূৰ্ণ আমি সিদ্ধান্ত লৈছো এটা হৈছে ধুবুৰী আৰু চাউথ চালমাৰা জিলা আৰু লগতে অসমৰ চৰ চৰ অঞ্চলত কাম কৰি

আফটাৰ আগতে আছিলে যে দহ বছৰ হ'ব লাগিব তাতো পাতিব লাগিব আজি আমি যে আমি ধুবুৰী আৰু দক্ষিণ শালমাৰা জিলাত আৰু চৰ অঞ্চলত কাম কৰি থকা আৰু পাঁচ বছৰ সম্পূৰ্ণ কৰা সকলো ছোৱালীক আমি গৃহ জিলা বা গৃহ জিলাৰ সমীপৰ যিকোনো এখন জিলালৈকে আমি ট্ৰান্সফাৰ কৰাৰ সিদ্ধান্ত